শ্রীনিয়েনকলিতা নাওজান নাওজান গণেশ প্রসাদ ভাণ্ডার এই ব্যবসায়টো মই আজি বহুত বছর ধরে ইয়াত মই চলাই আছিলো সমাজ সেবার কারণে আর আজি মই এইখিনি কৰিবলৈ নোপোৱাত আজি মই বহুত মনত দুঃখিত আর মানুহটো মই অসুখত পৰি গলো সুগার প্রেসার ইত্যাদি কৰি বহুতখিনি আর কর্মচারী সকলকো মই তেওঁলোকক ৰাখিব নোৱাৰিলো আর সেই গতিকে এই অনুষ্ঠানটো পাই সেই দুটা পৰিয়াল চলি আছিলে আর ময়ো লগতে চলি আছিলো আজি এইখিনি আজি করোনা কালত বন্ধ হৈ যোৱাৰ কাৰণে মই পুত্ৰহাত আছিলে এটা লক্ষী হেৰিয়া দীপ কলিতা আর পৱন কলিতা আর ইয়াত নাই এতিয়া যোৰহাটত গৈ আছেগৈ আর সেই গতিকে আপোনাৰ ইয়াত কিমানটা ভাওনার পোশাক আছে? মই ইয়াত 8-10খন পোশাক ভাওনার মই সাজ পোশাক আছে হয় আর এইপিনে মই কাৰ্বি আংলং ইত্যাদি কৰি ডিফুপা ধৰি এনেকে এখন কি আছিলে কাকি নগাঁও এইপিনে ধৰক উৰিয়ামঘাট আহোমগাঁও গণকৰৈ চুকীয়া পথাৰ ডেংমাই কাছমাৰী চুঙাজান বিলগাঁও আর বোকাজান এনেকে ধরে আমার বালিপথাৰ আর নিজৰ স্থানীয়খিনি আছেই। এইখিনি ব্যবসায় চলিছিলে? চলি আছিলে আর সকলো জায়গা। কেতিয়াৰ পৰা বন্ধ হৈ আছে ব্যবসায়? ব্যবসায় তাৰমানে আমি যোৱা বছৰ এই ভাগৱতৰ আগে আগে বন্ধ হৈ গ'ল। তেতিয়া গোটৰ পৰা টকা লৈ পেলাই কিছুমান টকা লৈ পেলাই বস্তু বাহিনী আনিলোঁ আর বনালোঁ আর তাৰপিছত এতিয়া মই সেই গোটৰ টকা পইচাখিনি মই দিব পৰা নাই আর সেই গতিকে বহুতখিনি মোৰ টেনশ্যন হৈ গৈছে আর ইফালে মই চুগাৰ থকা মানুহ আর এটা মই বিপদত পৰিছোঁ। প্রায় কিমান লাখ টাকা আপুনি পুঁজি ইয়াত? মই ইয়াতে 8-10 লাখ টাকা বস্তু আছে। আজি কেইবছৰ ধৰি ভাড়া আপোনাৰ যোৱা নাই? এতিয়া যোৱা বছৰৰ পৰা যোৱা বছৰ এতিয়া 2 বছৰে সোমালে। কি ক'ব চৰকাৰক? কি ক'ব চৰকাৰক? যাতে মই এই অনুষ্ঠানটো যিখিনি আমাৰ সমাজ সেৱা বস্তু সেইখিনি চলাবৰ কাৰণে আৰু মই নিজেই চলিবৰ কাৰণে মোক কিবা এটা আৰ্থিক সহায়তা দি পেলাই যাতে মই এই ধাৰ ঋণখিনি মাৰিব পাৰোঁ তাৰ কাৰণে মই অনুৰোধ কৰিছোঁ।